हेलो एवरीवन मोर यूट्यूब चैनल अन्य এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আপোনালোকে যদি মোৰ মিনি ব্লগটো চাইছে তেতিয়াহলে গম পাইছে যে আমি ফুৰিবলৈ cherrapunjiলৈকে গৈছিলো। এতিয়া আমি cherrapunjir পৰা ঘূৰি আহি shillongৰ এলিফেন্ট ফল চাবৰ কাৰণে তললৈ নামি গৈ আছো। আৰু এইটো হৈছে প্ৰথমটো ৱাটাৰফল, এইটো একেবাৰে ফাৰ্ষ্টত আছে। এতিয়া তলটো ৱাটাৰফল চাবৰ কাৰণে আমি আহি আছো। মোৰ মাতটো আহিছে নে নাই অহা ভালকৈ মই নাজানো, কাৰণ ইমানেই পানীৰ আৱাজ নহয়। তাত মুঠতে 3টা ৱাটাৰফল আছিলে, এইটো ছেকেণ্ডটো ৱাটাৰফল। এইটো ইমান খাছ নহয়, কিন্তু একেবাৰে শেষৰটো বহুত ধুনীয়া। এইটো চাওক একেবাৰে শেষৰটো। এই পিনেদি আমি নামি আহিব লাগে, সেইটো বহুত ৰিস্কি হয় যিহেতু তেতিয়া বৰষুণো দি আছিলে, পিছল হৈ আছিলে, ষ্টেপ দি নামি আহিব লাগে। ইয়াৰ কাষতে লাগি আছে বেলেগ এটা প্ৰপাৰ্টি, সেইটো কাৰণে আমি চাগে বেলেগ গেটেদি সোমাব লাগিব, কিন্তু আমি নগ'লোগৈ তাত। আৰু ইয়াতে আপোনালোকে পিন্ধিব পাৰে আই থিংক খাচী ড্ৰেছ, আমিও পিন্ধিছিলোঁ সেইটো, কিন্তু ইয়াত নহয়। সেয়া চাওক মানুহবোৰে তাতে ফটো মাৰি আছে পিন্ধি পিনে। ইয়াৰ পিছত আমি গ'লোঁ শ্বিলঙৰ আছাম হাউচ, তাতে আমি 1 ৰাতিৰ কাৰণে ষ্টে' কৰিম। আৰু ইয়াৰে ঘৰবোৰ চাওকচোন, বেছি ডাঙৰো নহয়, ৰুমবোৰ সৰু সৰু, কিন্তু কিবা এটা মৰম লগা। তাৰ পাছত আমি ৰুমত বেগ থৈ অলপ ৰেষ্ট ল'লোঁ, ৰেষ্ট লৈ ওলাই গ'লোঁ শ্বিলঙৰ ষ্ট্ৰীট ফুড ট্ৰাই কৰিবৰ কাৰণে। ব'লক শ্বিলঙৰ ষ্ট্ৰীট ফুড ট্ৰাই কৰোঁ। ফাৰ্ষ্ট আমি ট্ৰাই কৰিলোঁ ম'ম'টো সঁচাকৈ বহুত মজা আছিলে। তাৰপিছত আমি ট্ৰাই কৰিলোঁ চাওমিনটো বৰ এটা ঠিক নাপালোঁ। তাৰপিছত আমি ট্ৰাই কৰিলোঁ ফ্ৰাইড প্ৰনছ, সেইটো অ'কে আছিলে। চাওকচোন শ্বিলঙৰ পুলিচ বাজাৰৰ ওচৰত থকা ষ্ট্ৰীট ফুডৰ গলিটো, চব মানুহ বিজি, কিছুমানে খাইছে, কিছুমানে বনাইছে, মুঠতে চব বিজি নিজৰ কামত। এইখন হৈছে শ্বিলঙৰ পুলিচ বাজাৰ। ইয়াতে গুৱাহাটীৰ ফেঞ্চিৰ নিচিনা কম দামত বস্তু পায় বুলি কয়। চাওকচোন পৰিৱেশটো, আমাৰ তাতে দুৰ্গা পূজা হ'লেহে এনেকুৱা পৰিৱেশ দেখিবলৈ পোৱা যায়। বৰ বিশেষ একো বস্তু নল'লোঁ, সৰু সুৰা বস্তু কেইটামান লৈ আমি ৰুমলৈ গ'লোঁ, যিহেতু আমি বহুত ভাগৰুৱা আছিলোঁ। ৰুম পাই ফ্ৰেছ হৈ বিচনাখনত পৰোঁ মানে আকৌ আমাৰ কল আহিলে ডিনাৰৰ কাৰণে। ডিনাৰ কৰিবলৈ গ'লোঁ। ডিনাৰত আছিলে চিকেন কাৰী। আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, বাই।